শিবহাগৰৰ খবৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ গুৱাহাটী মহানগৰত টাস্ক ফৰ্স গঠন কৰা হৈছে বিপৰীতে শিবহাগৰত এতিয়াও কমা নাই পাচলিৰ দাম একাংশ মধ্যভোগীৰ বাবে দাম বঢ়াৰ অভিযোগ গ্ৰাহকৰ মূল্য নিয়ন্ত্ৰণত যোগান বিভাগ ব্যৰ্থ হোৱাৰো অভিযোগ ৰাইজৰ শিবহাগৰৰ বজাৰৰ পৰা আগবঢ়াম আমাৰ প্ৰদীপ গগৈয়ে এক প্ৰতিবেদন যুগুত কৰিছে সেই প্ৰতিবেদন আপোনালোকক আগবঢ়াম কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ গুৱাহাটী মহানগৰীত টাস্ক ফৰ্স গঠন কৰা হৈছে শিবহাগৰত এতিয়াও কমা নাই পাচলিৰ দাম আমি যাম শিবসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ ওচৰলৈ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ কৰিবলৈ গুৱাহাটী মহানগৰ টাস্ক ফৰ্চ গঠন হৈছে কিন্তু শিৱসাগৰৰ সৰু সৰু চহৰত মূল্য বৃদ্ধি ৰোধ কৰিবলৈ এতিয়াও কোনো বিশেষ পদক্ষেপ প্ৰশাসনে গ্ৰহণ কৰা নাই যাৰ বাবে বাৰুকৈয়ে জ্বলাকলা খুৱাইছে আকাশলংঘী মূল্য বৃদ্ধিয়ে এইখন হৈছে শিৱসাগৰ এখন সাপ্তাহিক বজাৰ এয়া দেখিছে যথেষ্ট গ্ৰাহকৰ ইয়াত সমাগম হয় কিন্তু এই মূল্য যি পাচলিৰ যি অস্বাভাৱিক মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধিয়ে বাৰুকৈ জ্বলাকলা খুৱাইছে মই বৰ্তমান জানিব বিচাৰিম ইয়াৰ এগৰাকী বিক্ৰেতাৰ পৰা দাদা গাজৰৰ প্ৰতি কিলোৰ দাম কিমান আৰু বিলাহীৰ দাম কিমান এইবিলাক পাচলিৰ দাম গাজৰ 80 টকা বিলাহী 80 টকা ক'ৰ পৰা আহিছে এইটো চুলুং হয় ইয়াৰ শুনিলে যে প্ৰতি কিলো 1 কিলো প্ৰতি বিলাহীৰ দাম এতিয়াও 80 টকা 1 কিলোৰ গাজৰৰ দাম এতিয়াও 80 টকা হৈ আছে বৰ্তমান মই ইয়াৰ গ্ৰাহক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম এতিয়াও নতুন বিলাহী ওলাইছে বজাৰত উৎপাদন হৈছে কিন্তু দাম এতিয়াও কিয় বাঢ়ি আছে কাৰণ কেলৈ তেওঁলোকে উৎপাদন হৈছে যদি ইয়াত কিছুমান মধ্যভোগী আছে মই কৈছিলোঁ এবাৰ যে মধ্যভোগীখিনিৰ দ্বাৰা ইয়াৰ দাম বৃদ্ধি কৰাইছে চৰকাৰে কৰাইছে ক'বলৈ গ'লে এখন চৰকাৰে কৰাইছে কাৰণ কেলৈ চৰকাৰে যদি নিয়ন্ত্ৰণ কৰোঁ বুলি কয় তেতিয়াহ'লে যথেষ্টখিনি তেওঁলোকে পদক্ষেপ হাতত ল'ব পাৰে এখন সাপ্তাহিক বজাৰত যদি 80 টকা কেজি হয় তেতিয়াহ'লে ডেইলি বজাৰ যিবোৰ থাকে তাততো 120 টকা বা 130 টকা হ'ব তো আমাৰ নিচিনা যিসকল মধ্যম শ্ৰেণীৰ মানুহ আৰু একেবাৰে তলৰ মানুহখিনি আছে তেওঁলোকে এইবোৰ বস্তু কেনেকৈ কিনি খাব কওকচোন বাৰু হয় আৰু এগৰাকী আছে গ্ৰাহক কি ক'ব বিলাহী গাজৰকে ধৰি প্ৰায়বিলাক পাচলিৰ চৰা দামে বাৰুকৈ জ্বলে চৰা দাম হৈছে ভাইটিও কি কৰিবা এতিয়া আমি বাদেই দিছোঁ খাবলৈ অকল সেই ঢেকীয়া শাক কচু এইবিলাক বুটলিয়ে খাই আছোঁ কি আহ্বান জনাব চৰকাৰৰ প্ৰতি চৰকাৰক কৈছোঁ মূল্য বৃদ্ধি হৈছে আমাক নিয়ন্ত্ৰণ কৰি পেলাই বস্তুবিলাকৰ মূল্য নিয়ন্ত্ৰণ কৰিব লাগে হয় এয়া হৈছে গ্ৰাহকৰ আহ্বান যে কেতবোৰ গুৱাহাটী মহানগৰত টাস্ক ফৰ্চ গঠন কৰি অত্যাৱশ্যক খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে কিছু পদক্ষেপ গ্ৰহণ কৰিছে গতিকে সেইদৰে শিৱসাগৰকে ধৰি এই যিবিলাক গ্ৰাম্যাঞ্চল আছে সৰু সৰু চহৰ আছে সেইবিলাকতো যাতে মূল্য বৃদ্ধি ৰোধ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰে সেই আহ্বান জনাইছে ইয়াৰ প্ৰদীপ গগৈ কথাষাৰ আমি তেওঁলোকৰ ভাষ্যতে প্ৰকাশ পাইছে এইখিনি কথা আহিছোঁ পৰৱৰ্তী খবৰলৈ ভনীয়েকৰ বিয়াৰ দিনাই ককায়েকক হত্যা কৰা হৈছে দৰঙৰ নামখোলা খালৈপৰা গাঁৱত সংঘটিত হৈছে এই লোমহৰ্ষক হত্যাকাণ্ডটো নিহত যুৱকজন প্ৰাঞ্জল কলিতা যুৱকজনৰ মোমায়েকৰ পুত্ৰৰ বিৰুদ্ধে পৰিকল্পিতভাৱে হত্যাৰ অভিযোগ অভিযুক্ত যুৱকজন সঞ্জীৱ ডেকা প্ৰথম অৱস্থাত যুৱকজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় যদিও আদবাততে মৃত্যুক আঁকোৱালি লয় যুৱকজনে ভনীয়েকৰ বিয়াৰ দিনাই ককায়েকক হত্যা কৰাৰ খবৰ দৰঙৰ নামখোলা খালৈপাৰা গাঁৱত সংঘটিত হৈছে এই লোমহৰ্ষক হত্যাকাণ্ডটো নিহত যুৱকজন প্ৰাঞ্জল কলিতা যুৱকজনৰ মোমায়েকৰ পুত্ৰৰ বিৰুদ্ধে পৰিকল্পিতভাৱে হত্যাৰ অভিযোগ অভিযুক্ত যুৱকজন সঞ্জীৱ ডেকা প্ৰথম অৱস্থাত যুৱকজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় কিন্তু আদবাততে মৃত্যুক আঁকোৱালি লয় সঞ্জীৱ কলিতাই যিটো ল'ৰা ঢুকালে শুনিলোঁ সেই ল'ৰাটো মোৰ এৰিয়াতে পৰি বুলি ক'লে তেওঁলোকে জনালে যে যোৱাকালি তেওঁলোকৰ ঘৰত আজি বিয়া ককায়েকজনক তেওঁলোক ঘৰতে সঞ্জীৱ বুলি ল'ৰা তেওঁলোকৰ ৰিলেশ্যন বুলি কৈছে তেওঁ মাতি আনিলে মাতি অনাৰ পিছত তেওঁৰ লগত গুচি আহিলে তাৰপিছত অলপ পিছত তেওঁলোকক খবৰ দিলে সঞ্জীৱৰ ভায়েকক যে এনেকুৱা তোমাৰ দাদাৰ এনেকুৱা এটা এক্সিডেণ্ট এটা হৈছে এতিয়া খৰিয়াবাৰীত লৈ গৈছে তেওঁলোক খৰিয়াবাৰীত গ'ল খৰিয়াবাৰীত তেওঁলোক তাৰ পৰাই তেওঁলোকক শিৱমংগলী চিভিল হস্পিটেল ৰেফাৰ কৰিলে আৰু তাত তেওঁলোকে কোৱা মতে তেওঁলোকে তাত মৃত বুলি ঘোষণা কৰিছে ঢেকীয়াজুলিৰ খবৰ জনাম ঢেকীয়াজুলিত আৰক্ষীৰ অভিযানত পিষ্টল উদ্ধাৰ হোৱাৰ খবৰ ঢেকীয়াজুলিৰ উত্তৰাঞ্চলৰ চিবিআৰী নামৰ ঠাইত নিৰঞ্জ স্বৰ্গীয়াৰীৰ ঘৰত অভিযান চলায় আৰক্ষীয়ে উদ্ধাৰ কৰে 7.65 এটা পিষ্টলৰ লগতে 22 ৰাউণ্ড সক্ৰিয় গুলী লোকজনৰ ঘৰত মাটিত পুতি থোৱা অৱস্থাৰ পৰা উদ্ধাৰ কৰা হয় পিষ্টলটো এই সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে এয়া ঢেকীয়াজুলিৰ খবৰ ঢেকীয়াজুলিত উদ্ধাৰ হৈছে আৰক্ষীৰ অভিযানত পিষ্টল ঢেকীয়াজুলিৰ উত্তৰাঞ্চলৰ চিবিআৰী নামৰ ঠাইত নিৰঞ্জ স্বৰ্গীয়াৰীৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে উদ্ধাৰ কৰিছে 7.65
এটা পিস্তল লগতে 22 রাউন্ড সক্রিয় গুলি লোকজনের ঘরত মাটিত পুতি থোৱা অবস্থাৰ পৰা উদ্ধাৰ কৰা হৈছে পিস্তলটো আৰক্ষী তদন্ত অব্যাহত ৰাখিছে আকৌ এটা পথ দুৰ্ঘটনাৰ খবৰ মহানগৰীৰ মালিগাঁওত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত নিহত হৈছে দুই স্কুটি আৰোহী নিহত শিলচৰৰ সিপু সিংহ আৰু দার্জিলিঙৰ গোবিন্দ প্ৰধান চিটি বাছে মহতিয়াই নিলে স্কুটি আৰোহীক মালিগাঁও উৰণীয়া ক্ষেত্ৰত সংঘটিত হৈছে এই দুৰ্ঘটনা দুৰ্ঘটনাটো সংঘটিত কৰিয়ে বাছৰ চালকজনে বাছখন এৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাছখন ইতিমধ্যে জালুকবাৰী আৰক্ষীয়ে জব্দ কৰিছে এয়া খবৰ হৈছে মহানগৰীৰ মহানগৰীত চিটি বাছৰ উপদ্ৰৱ মহানগৰীৰ মালিগাঁওত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত কৰিলে চিটি বাছে মহতিয়াই লৈ গ'ল স্কুটি আৰোহীক দুৰ্ঘটনাত নিহত হৈছে দুই স্কুটি আৰোহী শিলচৰৰ সিবু সিংহ আৰু দার্জিলিঙৰ গোবিন্দ প্ৰধান থিতাতে নিহত হৈছে চিটি বাছে মহতিয়াই নিছিল এই স্কুটি আৰোহীক চিটি বাছৰ সেই আৰোহীগৰাকীয়ে চিটি বাছৰ ড্ৰাইভাৰগৰাকীয়ে লগে লগে বাছ এৰি পলায়ন কৰে মালিগাঁও উৰণীয়া ক্ষেত্ৰত সংঘটিত হৈছে এই দুৰ্ঘটনা য'ত যথেষ্ট পৰিমাণে যানজঁট দেখিবলৈ পোৱা যায় দুৰ্ঘটনাটো সংঘটিত কৰিয়ে বাছৰ চালকজনে বাছখন এৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাছখন জালুকবাৰী আৰক্ষীয়ে জব্দ কৰিছে কিন্তু এতিয়ালৈকে পলাতক অৱস্থাত আছে বাছখনৰ চালকগৰাকী ৰঙাপৰাত ঘৈৰালীত বনৰীয়া হাতীৰ আক্ৰমণত এজন নিহত হোৱাৰ খবৰ নিহত লোকজন জিতেন প্ৰজা ঘৈৰালী চাহবাগিচাৰ প্ৰজা লাইনত ঘৰ লোকজনৰ বৰজুলিৰ দিশৰ পৰা নিজ গৃহ অভিমুখে গৈ থকাৰ অৱস্থাত অন্ধকাৰত বনৰীয়া হাতীৰ সৈতে মুখামুখি হোৱাত লোকজনক আক্ৰমণ কৰি নিহত কৰে হত্যা কৰে হাতীয়ে আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ জনাম আকৌ এবাৰ খবৰ এয়া ৰঙাপাৰাৰ ঘৈৰালীত বনৰীয়া হাতীৰ আক্ৰমণত এজন লোক নিহত হোৱাৰ খবৰ নিহত লোকজন জিতেন প্ৰজা বুলি জানিব পৰা গৈছে ঘৈৰালী চাহবাগিচাৰ প্ৰজা লাইনত ঘৰ লোকজনৰ বৰজুলিৰ দিশৰ পৰা নিজ গৃহ অভিমুখে গৈ থকা অৱস্থাত অন্ধকাৰত বনৰীয়া হাতীৰ সৈতে মুখামুখি হয় আৰু তাৰ ফলত বনৰীয়া হাতীয়ে তেওঁক আক্ৰমণ কৰে আৰু আক্ৰমণতে নিহত হয় যুৱকজন আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ দুহেজাৰ তেইছৰ ভিতৰত অসমত প্ৰযোজ্য হ'ব ৰাষ্ট্ৰীয় শিক্ষানীতি দশমৰ পৰা দ্বাদশ শ্ৰেণীলৈ সংলগ্ন হ'ব নতুন শিক্ষানীতি শীঘ্ৰেই শিক্ষা বিভাগে প্ৰস্তুত কৰিব ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ৰোডমেপ তাৰ পাছতে সাক্ষাৎ কৰিব কেন্দ্ৰীয় শিক্ষামন্ত্ৰীক নতুন শিক্ষানীতিৰ প্ৰযোজ্য হ'লে সেৱা আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ একত্ৰিত হ'ব উত্তৰ পূব শৈক্ষিক সন্মিলনত অংশ লৈ এই মন্তব্য কৰিলে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে বৃত্তিমুখী শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া হৈছে ৰাষ্ট্ৰীয় শিক্ষানীতিত গুৱাহাটীত সামৰণি পৰিল উত্তৰ পূব শৈক্ষিক সন্মিলন দ্বিতীয় দিনাও কেইবাটাও শাখাত শিক্ষানীতিৰ ওপৰত পৃথকে পৃথকে আলোচনা হয় ভাৰতীয় শিক্ষা পৰম্পৰাক কেনেকৈ নতুন শিক্ষানীতিত অন্তৰ্ভুক্ত কৰিব পাৰি তাক লৈ বিস্তৃত আলোচনা হয় কৰ্ণাটক মধ্যপ্ৰদেশ উত্তৰ প্ৰদেশৰ শিক্ষা বিভাগৰ বিষয়াৰেও আলোচনা কৰা হয় কিদৰে সেই ৰাজ্যসমূহে নতুন শিক্ষানীতি আগবঢ়াই নিছে তাৰ বিষয়ে আভাস লয় অসমে অনুষ্ঠানত সৰ্বভাৰতীয় পৰ্যায়ৰ বহু শিক্ষা বিষয়াই ভাগ লয় খুব সিদ্ধান্ত ইতিমধ্যে আমি গ্ৰহণ কৰিছোঁ কিন্তু সন্মিলনখনে আমাৰ সেই সিদ্ধান্তসমূহক ৰূপায়ণ কৰাত তেতিয়া আমাৰ বহুখিনি সহায়ক হ'ব প্ৰাক প্ৰাথমিক শিক্ষা অৰ্থাৎ তিনি বছৰ বয়সৰ পৰা শিক্ষা যিটো আমাৰ এতিয়া অংগনবাদী কেন্দ্ৰসমূহৰ লগত যুক্ত হৈ আছে তাৰ লগত স্কুল বিদ্যা এল পি স্কুল প্ৰাথমিক শিক্ষাৰ কেনেকৈ আমি এটা সংহতি আনিব পাৰোঁ সমন্বয় আনিব পাৰোঁ তাৰ ৰূপৰেখাৰ প্ৰস্তুতিও আমাৰ আৰম্ভ হৈ গৈছে মাধ্যমিক শিক্ষাক যথেষ্ট শক্তিশালী কৰাৰ কথা বিবেচনা কৰা হৈছে আৰু তাৰ কাৰণে 2023ৰ ভিতৰত আমাৰ আৰু কোনো মহাবিদ্যালয়ত একাদশ দ্বাদশ শ্ৰেণী নাথাকে একাদশ দ্বাদশ শ্ৰেণীটো বিদ্যালয় শিক্ষা হিচাপে মাধ্যমিক বিদ্যালয়সমূহলৈ গুচি আহিব তাৰ কাৰণেও প্ৰস্তুতি আৰম্ভ হৈছে আৰু আমাৰ মহাবিদ্যালয়বিলাকতো লগত বিশ্ববিদ্যালয় এইখিনিক আমি শক্তিশালী কৰাৰ খুবেই এটা প্ৰয়োজনীয়তা আছে কাৰণ আমাৰ আসন এতিয়া পষ্ট গ্ৰেজুৱেট স্নাতকোত্তৰ শ্ৰেণীত আমাৰ আসনৰো এটা নাটনি আমাৰ হৈছে এইটো আমি স্বীকাৰ কৰি লওঁ তাৰ কাৰণে আমি মহাবিদ্যালয়সমূহত আসনৰ সংখ্যা মানে স্নাতকোত্তৰ শাখাটো আমি খুলিমেই এতিয়া তাত আসনৰ সংখ্যা বৃদ্ধি কৰাৰ লগে লগে নতুন বিশ্ববিদ্যালয়খনকো আমি শক্তিশালী কৰাৰ কাৰণে আমি আগবাঢ়িছোঁ আমাৰ যিসমূহ ইঞ্জিনিয়াৰিং কলেজ আছে আৰু পলিটেকনিক ইনষ্টিটিউট আছে সেই পলিটেকনিক ইঞ্জিনিয়াৰিঙক আমি স্কিল ডেভেলপমেণ্ট মিছনৰ লগত কেনেধৰণে সংযুক্ত কৰিব পাৰোঁ স্কিল ডেভেলপমেণ্ট মিছনৰ প্ৰশিক্ষণসমূহ আনকি শ্বৰ্ট ডিউৰেশ্যন প্ৰশিক্ষণ আমাৰ
পলিটেকনিক ইঞ্জিনিয়ারিং কলেজ আর মাধ্যমিক শিক্ষানুষ্ঠান মহাবিদ্যালয় সমূহতো সেইবিলাক কেনেকে আমি সংযুক্ত করিম তারও রূপরেখা প্রস্তুত হয়েছে। আর আজির এই শিক্ষা সম্মিলনে যিখিনি গাইডলাইন দিছে এইখিনির আধারত আমি সুন্দরভাবে আগবাড়িম। আটাইতক ডর কথাটো কালি ধর্মেন্দ্র প্রধান ডাঙরিয়ায় যদি ঘোষণা করে থ গল যে গুয়াহী ভারতবর্ষর কারণে দেশের কারণে বিভিন্ন নৃগোষ্ঠীগত যে ক্ষুদ্র ক্ষুদ্র ভাষিক গোষ্ঠী সমূহ আছে সেই মাতৃভাষাত শিক্ষাদানের কারণে ই এক মানে লেবরেটরি হব। গুড মর্নিং এইটিনত আছে আৰু খবৰ লৈছো এটা বাণিজ্যিক বিরতি। মই ব্যবহার করো আটাইতক সবল আর সতেজ সিমেন্ট সূরিয়া সিমেন্ট। সূরিয়া সিমেন্ট অটুট ঘর অটুট অসম। এইটো আমার পঞ্চায়েতর পুঁজি আছিল চতুর্থ বিত্ত আয়োগের পঞ্চম বিত্ত আয়োগের পর আমি এই করেছিল আর এই প্রায় আমার প্রায় 30-40 লাখ টাকা ইয়াম খরচ করা হয়েছিল। এই আসলে পঞ্চায়েতর নিজের পুঁজি। মিসামারির পর হরেন ভূমিজর রিপোর্ট News18 অসম নর্থ ইস্ট। প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় গোৱালপাৰা কেন্দ্ৰই 25 বছৰ সম্পূৰ্ণ কৰাত দুদিনীয়া কাৰ্যসূচীৰে কেন্দ্ৰৰ প্ৰাংগণত ৰূপালী জয়ন্তী উৎসৱ পালন। এই উপলক্ষে মাউণ্ট আবু ৰাজস্থানৰ পৰা ৰাজযোগিনী উষা দিদি, ৰুক্মিণী দিদি আৰু গুৱাহাটীৰ পৰা শিলা দিদি অতিথি হিচাপে উপস্থিত হোৱাত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয়। তিনিগৰাকী অতিথিক বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰে আদৰণি জনোৱা হয়। কাৰ্যসূচী শুভ উদ্বোধন কৰে ৰাজযোগিনী উষা দিদিয়ে। ইয়াৰ পিছতে কেন্দ্ৰৰ নতুন ভৱন উদ্বোধন কৰে শিলা দিদিয়ে। বিয়লিৰ ভাগত শান্তি সমাৰোহ আৰু সন্মান সমাৰোহ অনুষ্ঠিত হ'ব। আন্তঃৰাষ্ট্ৰীয় আধ্যাত্মিক ৰাজযোগিনীত ব্ৰহ্মকুমাৰী উষা দিদিয়ে সকলোকে উদ্দেশ্যে ভাষণ প্ৰদান কৰিব। লগতে বন্তি প্ৰজ্বলন আৰু সন্মান সমাৰোহ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় গোৱালপাৰা কে অন্দৰ সেৱাওঁ কো কৰিবন 25 সাল হো গে তো ইস সময় ইনকি সিলভাৰ জুবিলি চেলিব্ৰেশ্যন হ। উসকে নিমিত্ত হম মাউন্ট আবু সে খাস আয়ে হ্যাঁ হেডকোয়ার্টার সে। মেইন লক্ষ্য ইহি হে আধ্যাত্মিক জাগৃতি ইহাঁ লোগো কে অন্দর আয়ে। বেসে তো 25 সাল সে যো সেবা চল রহি হো আধ্যাত্মিক জাগৃতি তো হই হেকিন অর অধিক আপনি জীবন কো শ্রেষ্ঠ বনানে কে লিয়ে বিশেষ ইয়ে কার্যক্রম কা আয়োজন কিয়া হ্যাঁ জিসে জন জন তক হম এসি এক জাগৃতি ফেলায়ে জিসে মনুষ্য কা জীবন শ্রেষ্ঠ হো। উল্লেখ যে প্ৰজাপিতা ঈশ্বৰীয় বিশ্ববিদ্যালয়ে মানুহৰ মনৰ পৰা হিংসা বিষাদ ভেদাভেদ দূৰ কৰি সমাজত শান্তি প্ৰতিষ্ঠা কৰাৰ বাবে কাম কৰি আছে। বৰ্তমান সময় গোৱালপাৰা কে অন্দৰ যি সেৱা কো শুৰু কি 25 বৰ্ষ পূৰে হো ৰহে। পহলে বহুত ছোটে সে ৰূপ মে থা কোই ভি 20 তো ছোটা হোতা হে লেকিন ধীরে ধীরে পেড় বড়া হো জাতা হে। ঠিক ইসি তরহ সে পহলে বহুত ছোটা সা থা পরন্তু সবি ভাই বহনোঁ কে গোৱালপাৰা কি জনতা কে সহযোগ সে আজ ইতনা বড়া বড় গয়া 25 বৰ্ষ পূৰে কর লিয়ে। গোৱালপাৰাৰ পৰা ৰিকু দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। গুড মৰ্নিং 18ৰ শেষ অংশলৈ স্বাগতম। ছমাহ পাছত মুকলি হ'ব অসমৰ এইমছ। দেওবাৰে চাংচাৰীত সৰ্বভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানৰ নিৰ্মাণ কাৰ্য পৰ্যবেক্ষণ কৰে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাঃ মনসুখ মাণ্ডাভিয়াই। কেন্দ্রীয় মন্ত্রীজনের খঙ্গ দিয়ে রাজ্য সরকারের স্বাস্থ্যমন্ত্রী কেশব মহন্তই। নির্মাণ কার্য সম্পূর্ণ হওয়ার পাছতে আনুষ্ঠানিকভাবে মুকলি করা হব চিকিৎসালয়। ছমাহ পাছত মুকলি হব এইমস।
এক সুখবর অসমবাসীর বাবে দেওবারে সাংসারিক সর্বভারতীয় আয়ুর্বিজ্ঞান প্রতিষ্ঠানের নির্মাণ কার্য পর্যবেক্ষণ করে কেন্দ্রীয় স্বাস্থ্যমন্ত্রী ডক্টর মনসুখ মন্দাভিয়ায়। কেন্দ্রীয় মন্ত্রীজনক শঙ্খ দিয়ার রাজ্য সরকারের স্বাস্থ্যমন্ত্রী কেশব মহন্তই নির্মাণ কার্য সম্পূর্ণ হওয়ার পাছত আনুষ্ঠানিকভাবে মুক্তি করা হব চিকিৎসালয়। এমস ক্যাম্পাস কা ভি মুলাকাত কি, এমস কে ওয়ার্ক প্রোগ্রেস কা রিভিউ কিয়া, ফ্যাকাল্টি সে অর কনস্ট্রাকশন কর রহি এজেন্সি সে বিস্তার সে বাতচিত হুই। জিস গতি সে কনস্ট্রাকশন ওয়ার্ক চল রহা হে উসকো দেখতে হুয়ে এই ছ মহিনে মে কনস্ট্রাকশন ওয়ার্ক পূর্ণ হো জায়েঙ্গে। থানার ভিতরতে বিজেপি তৃণমূল কর্মীর হতাহতে ঘটনাক লৈ আগরতলাত উত্তেজনা, আরক্ষীর সম্মুখতে তৃণমূল কংগ্রেসের নেতাকর্মীক প্রহার বিজেপি কর্মীর। আমার এক প্রতিবেদন, আগরতলাত উত্তেজনা, থানার ভিতরতে বিজেপি তৃণমূল কর্মীর হতাহতি, আরক্ষীর সম্মুখতে তৃণমূল কংগ্রেসের নেতা কর্মীক প্রহার বিজেপি কর্মীর। উভতি ধরলে তৃণমূল কংগ্রেস কর্মীও, দুই রাজনৈতিক দলের মারপিট, খেদাখেদির সাক্ষী হয়ে রইল আগরতলা মহিলা থানা। সম্মুখত পৌরসভার নির্বাচন, পৌরসভা নির্বাচনতে রাজনৈতিক হিংসাই অস্থির করে তুলিছে রাজধানী শহরখন। আগরতলাত প্রচার চলাবলে যাওয়া তৃণমূল কংগ্রেস নেতাক আক্রমণের লক্ষ্য করে লৈছে বিজেপির গুন্ডা বাহিনী। এইবার এগারী তৃণমূল কংগ্রেস নেতাই নির্বাচনী প্রচার সভাত করা আপত্তিজনক মন্তব্যক লৈ উত্তাল হয়ে পড়ছে আগরতলা। এক্স্যাক্টলি কি হয়েছে আমি বলতে পারবো না, কি সেকশন কি ব্যাপার, কিন্তু একটা কথা বলবো যে আমাদের এগেনস্টে যখন এফআইআর হয় পুলিশ 12 ঘন্টা বা 6 ঘন্টার মধ্যে অ্যাকশন নেয়, আর আমরা 11টার উপরে এফআইআর দিয়েছি যেখানে আমাদের ক্যান্ডিডেটের হাত পা ভেঙে গেছে, হসপিটালাইজেশন আছে, সেগুলো এফআইআরে ত্রিপুরা পুলিশ কোনো অ্যাকশন নেয়। বিজেপিয়ে দিয়া অভিযোগের পিছতেই আগরতলা মহিলা থানালৈ গৈছিল তৃণমূল কংগ্রেসের এটা দল। তেনে সময়তেই থানা চৌহদত বিজেপির একটা গুন্ডা বাহিনী প্রবেশ করে তৃণমূল কংগ্রেস নেতা কর্মীক প্রহার করে। তাকে লৈ উত্তাল হয়ে পড়ছে আগরতলা। বিজেপি তৃণমূলের রাজনৈতিক অরিয়া অরিয়ে লৈছে হিংসাত্মক রূপ, সংঘটিত হয়েছে ইটোর পিছত সিটো মারপিটর ঘটনা। সমান্তরালভাবে বিভিন্ন শ্লোগানে প্রতিবাদ সাব্যস্ত করেছে তৃণমূল নেতা কর্মী। পৌরসভা নির্বাচনের প্রাক্ষণত থানার ভিতরতে প্রথমবারের সংঘটিত হল এনে হিংসাত্মক পরিস্থিতির ঘটনাক লৈ সমগ্র আগরতলাতে উত্তেজনায় বিরাজ করেছে। আগরতলার পৰা কাজল কয়েরির রিপোর্ট, News18 অসম নর্থইস্ট। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক প্রশংসার উপসালে কংগ্রেসের প্রাক্তন মন্ত্রী এগারিয়ে রাজ্যের রাজনীতিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় দেখা দক্ষতাক স্বীকারও করলে কংগ্রেস নেতাজনে। পিছে কোন এইজন প্রাক্তন কংগ্রেসী মন্ত্রী? কংগ্রেসী নেতার মুখত হিমন্ত বিশ্ব শর্মার প্রশস্তি। হিমন্ত বিশ্বর কিছু সূক্ষ্ম দৃষ্টিভঙ্গী আর পর্যালোচনা করার দৃষ্টিভঙ্গী আছে, কারণে তো এতিয়ালৈ সাকসেস হয়েছে। অসমর আবেগ অনুভূতিক বুঝে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রী শর্মায় জানে অসমীয়া জাতিরক্ষার গুরুত্বতার দিক। রাজ্যের রাজনীতির অতি দক্ষ আর নিপুণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। এইদরেই মুখ্যমন্ত্রীক প্রশস্তির উপচালে জ্যেষ্ঠ কংগ্রেসী তথা প্রাক্তন মন্ত্রী নীলমণি সেনডেকায়। অসমীয়া মানুষের আজির আবেগ আর অনুভূতি বিদেশী নাগরিকের ফেভারত কেউ নাছিল, এটা হিমন্ত বিশ্ব শর্মায় সেই এক্সপ্লোটেশনটা অসমীয়া মানুষের যেটা আবেগ আর অনুভূতি এক্সপ্লোট করবছে কংগ্রেসে পাৰ নাই, সেই কারণে হিমন্ত বিশ্ব শর্মা সাকসেস হয়েছে। অসমীয়া মানুষে কি কাম করলে অসমীয়া মানুষে ভাল পাব,
আর অসমের রাজনীতিতে অসমীয়া মানুষের উপরতে নির্ভরশীল হব লাগিব। ইজনের পিছত সিজন কংগ্রেসী গুড়িয়াল নেতায় দলেরই বিজেপিলৈ ধাবলি মেলার সময়ত হঠাৎ প্রাক্তন কংগ্রেসী মন্ত্রী নীলমণি সেন্ডেকার মুখতো বিজেপির প্রশস্তি, বিপরীতে নিজ দলক ক্ষুর্ধার সমালোচনা নীলমণি সেন্ডেকার। একপক্ষীয়ভাবে দলাদলির কারণে হোক, গ্রুপিজিমর কারণে হোক, বহুখানি বিপর্যয় হয়েছে কংগ্রেসের। আমি কংগ্রেস কিছু পিছপড়ি আছো, কংগ্রেসের সেই কথাবিল পর্যালোচনা করব। তথাপি কংগ্রেসক লৈ আশাবাদী প্রাক্তন মন্ত্রী নীলমণি সেন্ডেকা। এটা নতুন নেতৃত্ব ভূপেন বরার নেতৃত্ব দলটুক কেনে ধরনের সকলকে সামরি আগবাই লৈ যায় সেটির উপরে কংগ্রেস দলের ভবিষ্যতটা নির্ভর করব। ক্যামেরা পার্সন প্রভাসর সহ বলেন ভট্টাচার্য, নিউজ 18 অসম নর্থ ইস্ট। আর এয়া আছিল আজির গুড মর্নিং 18। বিদায় লৈছো, মই কৃপাঞ্জলে, নমস্কার।